নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আমাৰ কুৱেশ্যন এনচাৰৰ যি ছিৰিজ আমাৰ চলি আছে তাৰ আমি তৃতীয় পাৰ্টটো লৈ আহিছোঁ। আজিৰ আমাৰ প্ৰথম কুৱেশ্যনটো হ'ব হাজোৰ পোৱামক্কা কোনে নিৰ্মাণ কৰিছিল। অসমৰ হাজোত এখন পোৱামক্কা আছে। এই পোৱামক্কা কোনে নিৰ্মাণ কৰিছিল? পোৱামক্কা নিৰ্মাণ কৰিছিল গিয়াছুদ্দিন আউলিয়া নামৰ ব্যক্তিজনে। বন্ধু বান্ধৱীসকল, আমাৰ এই চেনেলৰ এটা টেলিগ্ৰাম চেনেল আছে। টেলিগ্ৰাম চেনেলত আপোনালোকে জইন কৰিলে এইবোৰ PDF সম্পূৰ্ণ বিনামূলীয়াকৈ ডাউনলোড কৰিব পাৰিব। গতিকে ডেছক্ৰিপশ্যনত টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে। আপোনালোকে টেলিগ্ৰাম চেনেলত জইন হৈ যদি আপোনালোকৰ PDFবোৰৰ প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে টেলিগ্ৰাম চেনেলৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। তাৰ পিছত আমাৰ কুৱেশ্যনটো হৈছে যে কোনজন ৰজাৰ মৃত্যুৰ লগে লগে বৰ্মন বংশৰ ৰাজত্বৰ অন্ত পৰিছিল, অৰ্থাৎ বৰ্মন বংশৰ শেষ ৰজাজন কোন আছিল? কুৱেশ্যনটো এনেকুৱা আহিব পাৰে যে বৰ্মন বংশৰ শেষ ৰজাজন কোন আছিল? বৰ্মন বংশৰ শেষ ৰজাজন আছিল ভাস্কৰ বৰ্মন, বা ভাস্কৰ বৰ্মনৰ মৃত্যুৰ লগে লগে বৰ্মন বংশৰ ৰাজত্বকাল অন্ত পৰিছিল। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে অসমত দাস প্ৰথা কেতিয়া বিলুপ্ত সাধন কৰা হয়? অসমত দাস প্ৰথা কেতিয়া বিলুপ্ত হয়? অসমত দাস প্ৰথা বিলুপ্ত হয় 1843 চনত। কিমান চনত? 1843 চনত। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে আহোমসকলৰ মুদ্ৰাবোৰৰ আকাৰ কেনেধৰণৰ আছিল? আহোমসকলৰ মুদ্ৰাবোৰৰ আকাৰ কেনেধৰণৰ আছিল? মুদ্ৰা মানে টকা, গতিকে কেনেধৰণৰ আছিল? 8চুকীয়া। কিমান? 8চুকীয়া আছিল। অষ্টভুজৰ নিচিনা আছিল। যে আহোমসকলৰ মুদ্ৰাবোৰ কেনেধৰণৰ আছিল? 8চুকীয়া বা অষ্টভুজ। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে যে অসমত জাপিৰ প্ৰচলন কেতিয়া আৰম্ভ কৰিছিল? যে অসমত জাপিৰ প্ৰচলন কোনে আৰম্ভ কৰিছিল? অসমত জাপিৰ প্ৰচলন কোনে আৰম্ভ কৰিছিল ক'ব গ'লে উত্তৰটো হ'ব আপোনাৰ অসমত জাপিৰ প্ৰচলন আৰম্ভ কৰিছিল আহোমসকলে। কোনে আৰম্ভ কৰিছিল? আহোমসকলে। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে আহোমসকলে চুতীয়া ৰাজ্য জয় কৰি শাসনৰ বাবে কোনজন বিষয়াক নিয়োগ কৰিছিল? আহোমসকলে চুতীয়া ৰাজ্য জয় কৰি শাসনৰ বাবে কোনজন বিষয়াক নিয়োগ কৰিছিল? বিষয়াজনৰ নাম আছিল শদিয়াখোৱা গোহাঁই। কোন? শদিয়াখোৱা গোহাঁই। আহোমসকলে চুতীয়া ৰাজ্য জয় কৰি শাসনৰ বাবে শদিয়াখোৱা গোহাঁই কি কৰিছিল? নিয়োগ কৰিছিল। তাৰ পিছত কুৱেশ্যনটো হৈছে যে আহোমসকল পাটকাই পাহাৰ পাৰ হৈ অসমত প্ৰৱেশ কৰোঁতে কোন জনগোষ্ঠীয়ে আগভেটি যুদ্ধ কৰিছিল? যে আহোমসকল পাটকাই পাহাৰ পাৰ হৈ অসমত প্ৰৱেশ কৰোঁতে কোন জনগোষ্ঠীয়ে আগভেটি যুদ্ধ কৰিছিল? কোন জনগোষ্ঠীয়ে? নগা জনগোষ্ঠীয়ে। আহোমৰ আটাইতকৈ দীঘলীয়া কাল ৰাজত্ব কৰা ৰজাজনৰ নাম কি? আহোমৰ আটাইতকৈ দীঘলীয়া কাল ৰাজত্ব কৰা ৰজাজনৰ নাম হৈছে চুকামফা। কোন? চুকামফা নামৰ ৰজাজনে আহোমসকলৰ ভিতৰত তেওঁ এজনেই ৰজা আছিল যিয়ে আটাইতকৈ দীঘলীয়া কাল ৰাজত্ব কৰিছিল। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে কোনজন আহোম স্বৰ্গদেউৰ ৰাজত্বকালত মুছলমানসকলে পোনপ্ৰথমে অসম আক্ৰমণ কৰে? পোনপ্ৰথমবাৰৰ বাবে অসম আক্ৰমণ কৰিছিল মুছলমানসকলে কোনজন আহোম স্বৰ্গদেউৰ ৰাজত্বকালত? চুহুংমুং বা দিহিঙীয়া ৰজাৰ দিনত। চুহুংমুং বা দিহিঙীয়া নামৰ ৰজাৰ দিনত। চুহুংমুং বা দিহিঙীয়া। আচলতে আমাৰ এই কুৱেশ্যনবিলাক কম্পিটিটিভ এক্সামত আমাৰ অপশ্যন থাকে 4টাকৈ। আমি কোনো ধৰণৰ অপশ্যনবিলাক দিয়া নাই।
গতিকে অপশ্যনত যদি চুহুংমুং থাকে তেতিয়াহ'লে আপোনালোকে এইটো চুহুংমুং লিখিব লাগিব, আৰু যদি অপশ্যনত আপোনালোকৰ দিহিঙীয়া থাকে, চুহুংমুংটো নাথাকে, তেতিয়াহ'লে দিহিঙীয়া ৰজা বুলি লিখিব লাগিব। আমাৰ তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে কোন ৰজাৰ দিনত আহোম ৰাজ্যৰ ৰাজধানী গড়গাঁৱত প্ৰতিষ্ঠা হৈছিল? কোন ৰজাৰ দিনত আহোমসকলৰ ৰাজ্যৰ ৰাজধানী গড়গাঁৱত প্ৰতিষ্ঠা হৈছিল? কাৰ দিনত? চুক্লেংমুঙৰ দিনত। কাৰ দিনত? চুক্লেংমুঙৰ দিনত। চুক্লেংমুং নামৰ ৰজাৰ দিনত আহোমসকলৰ ৰাজধানী গড়গাঁৱত প্ৰতিষ্ঠা কৰা হৈছিল। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে কোনজন ৰজাৰ দিনত বৰফুকন আৰু বৰবৰুৱা পদৰ সৃষ্টি হয়? কোনজন ৰজাৰ দিনত বৰফুকন আৰু বৰবৰুৱা পদৰ সৃষ্টি হয়? স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনত। স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনত বৰফুকন আৰু বৰবৰুৱা পদৰ সৃষ্টি হয়। তাৰ পিছৰ কুৱেশ্যনটো আমাৰ আহিব যে উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল? উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল গদাধৰ সিংহই। কোনে নিৰ্মাণ কৰিছিল? গদাধৰ সিংহই। যিটো পৃথিৱীৰ ভিতৰত আটাইতকৈ সৰু নদীদ্বীপ বুলিও জনা যায় উমানন্দ মন্দিৰক। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত অৱস্থিত উমানন্দ মন্দিৰ, আৰু নিৰ্মাণ কৰিছিল কোনে? গদাধৰ সিংহই। আমাৰ তাৰ পিছৰ নেক্সট কুৱেশ্যনটো হৈছে মানৰ প্ৰথম আক্ৰমণৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল? যে মানে যেতিয়া আমাৰ অসমত প্ৰথম আক্ৰমণ কৰে তেতিয়া আহোমসকলৰ স্বৰ্গদেউ কোন আছিল বা ৰজা কোন আছিল? তো উত্তৰটো হ'ব চন্দ্ৰকান্ত সিংহ। স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহ আছিল মানৰ প্ৰথম আক্ৰমণৰ সময়ত আহোমসকলৰ ৰজা। আমাৰ আজিৰ শেষ কুৱেশ্যনটো হৈছে আমাৰ যে কোন তাৰিখে চুকাফা দিৱস পালন কৰা হয়? কোন তাৰিখে চুকাফা দিৱস পালন কৰা হয়? চুকাফা দিৱস পালন কৰা হয় 2 ডিচেম্বৰত। কোন তাৰিখে চুকাফা দিৱস পালন কৰা হয়? 2 ডিচেম্বৰত চুকাফা দিৱস পালন কৰা হয়। গতিকে আজিৰ কুৱেশ্যনখিনি আমি এইখিনিতে সামৰিম, আৰু নেক্সট আমি পাৰ্ট সোনকালে লৈ আহিম। নেক্সট পাৰ্টৰ বাবে আপোনালোকে অপেক্ষা কৰি থাকক। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব, আৰু চেনেলটোত যদি আপোনালোকে নতুন ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেধৰণৰ ইনফৰমেশ্যনেল আৰু আমাৰ এই ছিৰিজৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। ধন্যবাদ। জয় হিন্দ।